নমো নম শ্ৰীমদ ভগৱদীতামৃত আজি শ্ৰীমদ্ভগৱীতাৰ সংখ্য যোগ নামৰ দ্বিতীয় অধ্যায়ৰ পঞ্চদশ সংখ্যক শ্লোক শ্লোকভাকী হৈছে এনেধৰণৰ ব্যথয়ন্তিৰাৃত কল্পতে অৰ্থাৎ ভগৱান শ্ৰীকৃষ্ণই উ উক্ত শভভাখী অৰ্জুনৰ প্ৰতি অৱতাৰণা কৰিছিল শ্লোকভাখীৰ ভাবাৰ্থ হৈছে এনেধৰণৰ হে পুৰুষ শ্ৰেষ্ঠ বা পুৰুষৰ স্বৱ অৰ্জুন যিজন মানুহক এই সুখ আৰু দুখবিলাকে কোনো কষ্ট দিব নোৱাৰে যিজন সুখ আৰু দুখ দুয়োটাত ধীৰ স্থিৰ হৈ থাকে তেওঁৱে মুখ্য লাভৰ বাবে যোগ্য হয় ইয়াতে পুৰুষ শ্ৰেষ্ঠ বা ঋষভ পুৰুষৰ স্বভ বুলি ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক সম্বোধন কৰিছে এই শ্লোকভাখী তাৎপৰ্য হৈছে এনেধৰণৰ এটি উচ্চ স্তৰৰ আধ্যাত্মিক উপলব্ধিৰ বাবে যিজন পুৰুষ একাগ্ৰ বা যিজন ব্যক্তি একাগ্ৰ তেওঁ এই সংসাৰৰ সমস্ত দুখ দৈন্য বা কষ্ট সকলোকে সহজভাৱে ল'ব পাৰে আৰু তেওঁৱেই হৈছে এই জগতৰ মুখ্যৰ বাবে অধিকাৰী কিয়নো আমাৰ বৰ্ণাশ্ৰম ধৰ্মৰ যি চাৰি আশ্ৰম আছে ব্ৰহ্মচৰ্য গাৰ্হস্থ বানপ্ৰস্থৰ সন্য়াস তাৰ চতুৰ্থ আশ্ৰমত সন্য়াসত যিগৰাকী ব্যক্তিয়ে সন্য়াস লয় তেওঁ সন্য়াস অৱস্থাটোত বৰ কষ্ট কৰিব লগা হয় বৰ কষ্টেৰে তেওঁ বনত থাকি সকলো ত্যাগ কৰি চলিব লগা হয় অল্প ভক্ষণ কৰিব লগা হয় সকলো জীৱ জন্তুৰ লগত মিলি থাকিব লগা হয় সেয়া বৰ কষ্টকৰ কিন্তু যিজন ব্যক্তিয়ে শ্ৰেয় লাভৰ কাৰণে অৰ্থাৎ জীৱনৰ উত্তম আধ্যাত্মিক স্তৰলৈ গতি কৰাৰ বাবে সেই বৰ্ণাশ্ৰম ধৰ্মৰ সন্য়াস বা সন্য়াস আশ্ৰম গ্ৰহণ কৰে তেওঁ মুখ্য উপযোগী সেয়েহে ভগৱান শ্ৰীকৃষ্ণ অৰ্জুনক কৈছে তুমি সেই সন্য়াসৰ দৰে সংযমী হোৱা আৰু এই জগতৰ সমস্ত দুখ দীনতা আৰু আনন্দক পৰিহাৰ কৰি তুমি নিজৰ কৰ্মত ব্ৰতী হোৱা কিয়নো যিগৰাকী পৰম সংযমী পুৰুষ তেওঁ পতি পত্নী আৰু ই সংসাৰৰ সমস্ত দুখ দন্য তাগ কৰিবলৈ সম্ভৱ হয় ইয়াতে ভাষ্যত উল্লেখ কৰা অনুসৰি ভগৱান চৈতন্য মহাপ্ৰভুৰ উদাহৰণ দিছে তেওঁ প্ৰায় চৌবিশ বছৰ বয়সতে সন্য়াস গ্ৰহণ কৰিছিল আৰু সেই সন্য়াস গ্ৰহণ কৰাৰ সময়ত তেওঁৰ মাতৃ আৰু পত্নীক এৰি তেওঁ এই সংসাৰৰ সমস্ত দায়িত্ব ত্যাগ কৰি পত্নী পত্নীৰ আৰু মাতৃৰ মহ ত্যাগ কৰি তেওঁ সন্য়াস গ্ৰহণ কৰি নিজৰ মুখ্য লাভৰ বাবে কৰ্তব্যৰ প্ৰতি আগ্ৰহৰ হৈছিল আৰু পৰম আৰাধ্য পুৰুষ হিচাপে মনোনীত হৈছিল সেয়েহে ভগৱানে শ্ৰীকৃষ্ণই অৰ্জুনক কৈছে যে তুমি পৰম আৰাধ্য পুৰুষৰ প্ৰতি অগ্ৰসৰ হোৱা আধ্যাত্মিক পুৰুষ হোৱা আৰু সংযমী হোৱা আৰু এই দুখ দৈন্যতাক ত্যাগ কৰি তুমি নিজৰ কৰ্মত ব্ৰতী হোৱা এই হোৱা প্ৰসংগত উক্ত শ্লোকভাখী অৱতাৰণা কৰি আছিল kind of